নমস্কাৰ, মই প্ৰদীপ শইকীয়া। আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ চফ্ট পেষ্টেল দ্বাৰা পেইণ্টিং কৰিম। এটা প্ৰাকৃতিক দৃশ্য, সুন্দৰ, বহুত জটিল নকৰোঁ, কাৰণ তোমালোকে শিকিবৰ কাৰণে বনোৱা হৈছে। চিম্পল প্ৰাকৃতিক দৃশ্য, পাহাৰ থাকিব, নদী, তাত নাও এখন, এজোপা গছ, তোমালোকে চাই গৈ থাকা। মই এই পাউডাৰবিলাক কাটাৰটোৱেদি য'ত যেনেকৈ লাগে সেইদৰে অইল পেষ্টেলে যেনেকৈ হেঁচি হেঁচি কৰা হয়, এই পাউডাৰেদি কাটাৰে সহায়ত মই পাউডাৰটো উলিয়াই লৈছোঁ। এইটো আঙুলি দি ব্লেণ্ড কৰিব লাগিব, কোনো ব্লেণ্ডিং ষ্টাম্প, কটন বাৰ, টিছু পেপাৰ এনেকৈ দি কৰিব নোৱাৰি, মানে উঠি গুচি আহে, কাপোৰৰ সহায় কৰিলেও কাপোৰত লাগি গুচি আহে। হাতেদি কৰিব লাগে, হাতৰ সহায়ে খুব মজা লাগে, মানে কালাৰটো ভাল লাগে, মানে একদম যিটো বিচাৰে সেইটো কালাৰে পোৱা যায়। পাহাৰটো যে আউটলাইনটো মই ফাৰ্ষ্ট বনাই লৈছিলোঁ দেই, তোমালোকে বনাই ল'বা, পিছতো বনাব পাৰি, কিন্তু মই ফাৰ্ষ্টতে বনোৱা আছিলে। ভিডিঅ'টো অলপ ফাষ্ট কৰি দিয়া হয়, যোনখিনি মানে বহুত লম্বা কৰিব নোৱাৰি, মানে আধা ঘণ্টা এক ঘণ্টা লাগি যায় ন, ইমান টাইম ভিডিঅ' বনাব নোৱাৰি। সেইকাৰণে পইণ্ট কিছুমান মই তোমালোকক দেখাওঁ। এইটো এতিয়া শ্বেডিং কৰিছোঁ নহয়, এই শ্বেডিং দুটা পাহাৰ যেনেকৈ শ্বেডিং কৰিলোঁ, বাকীখিনি অলপ স্পীড কৰি দিয়া হয়। এই তোমালোকে ইয়াতে বুজি ল'বা, মানে বাকীখিনি একে মেথড ইউজ কৰিব লাগে, মানে ছেম। যেতিয়া বেলি ওলোৱা ফ্ৰণ্ট ছাইডবিলাক সদায় লাইট কৰিব লাগে, যোনবোৰ শ্বেড' কৰিব লাগে তাত ডাৰ্ক কালাৰ ইউজ কৰিব লাগে। বেছিক টেকনিক এইটো। তোমালোকে অইল পেষ্টেল ইউজ কৰিবা, চফ্ট পেষ্টেলে কি হয় কৰা ড্ৰয়িংটো ভালকৈ ৰাখিব নোৱাৰিলে, নহ'বা স্প্ৰে কৰিব লাগিব ফিক্স এক্টিভ স্প্ৰে, নহ'লে তোমালোকে মানে বহুত সাৱধানকৈ ৰাখিব লাগিব, য'তে চোৱা যায় তাৰপৰাই লাগি যায়। মানে মই কওঁ তোমালোকে অইল পেষ্টেলেদি কৰিবলৈ শিকা বেছিভাগ, পিছলে পিছলে যেতিয়া তোমালোকে বুজি পাবা তেতিয়া নিজে নিজে কোৱালিটি থকা পেঞ্চিল ৰং ইউজ কৰিব পাৰিবা, মেটেল কিছুমান। এতিয়া
ভিডিও টো পা তোমালোকে কিবা এটা না কিবা এটা বুঝি যদি পোৱা কমেন্ট এটা কৰিবা যদি তোমালোক কেনেকুৱা টাইপৰ ভিডিও বনাব লাগে চা বোলে এইটো আমুক তো বুজা নাই কেনেকৈ মোক কমেন্ট কৰিবা তোমালোক কণ্টেক্ট নাম্বাৰো দিয়া থাকিব ফোন কৰিবা মই সেইটো ওপৰতে তোমালোকক ভিডিও আগে ক্লাছত টাউন ইমান টাইম পোৱা নাযায় কথা পাতিবলৈ সময় নহয় বহুত ষ্টুডেণ্ট থাকে সেইটো কাৰণে তোমালোকে কমেণ্ট কৰি জনাব পাৰা ডাইৰেক্ট তোমালোকে কোৱালিটি নাচাবা প্ৰথমতে তোমালোকৰ ধৈৰ্য শক্তিটো বঢ়াই লোৱা ড্ৰয়িঙৰ ওপৰত ফূৰ্তিটো আনি লোৱা মনত মই কৰিমেই কিয় নোৱাৰিম লগৰটোৱে পাৰিলে মই কিয় নোৱাৰিম